हाय फ्रेंड्स आपनालोकर खबर निश्चय भाल पिसे मोर खबर भाल बुली कब नारो कारण मनर कथा बिलाक एक्चुअली आज भिडिओ तो हठात बनाबलगा हल मन थका दुख बिलाक मनर भाव बिलाक आपनालोकर आगत शेयर करू बुली भाबिसु लाइव बहुत बार आइलु बहुत लाइव आइलु सो एनेके सघने लाइव आइ थाकिले मानुबिलाक इरिटेट हो जाय सो भाबिलु भिडिओर जरियते कथा बिलाक शेयर करू आपनालोकर लगत निश्चय क्या भल लगे और आपलोक निश्चय क्या सजेस्ट कर आशा करो अपने भिडिओ गुटे तो चाय पे शेष क्या सजेशन दी आसलते कि हल मैं यूट्यूब चेनेल खुली 2017 सन में एक बुझी नपाओ इने पटके क्या लाइक नारी सबसक्राइब नारी सो सन इन कर क्या नाम टाइटल एने के पे एने खुली चेनेल चेनेल टे रिनेम कर पे जेपी एंटरटेनमेंट कर चेनेल चेनेल मैं 2018 सन खूब सम्भव 2018 सन मान भिडिओ दी कन्टिन्यू आज दिए आस तथा मैं बार निजे देखो मैं इरेगुलर मैं तरह एक भिडिओ दिल मोर क्या ना इम्प्रूव हम कि मैं एट भिडिओ दूँ बहुत दिन गेप रो आको कन्टेन्ट विचारी फुरु विचारी नपाओ आको पटक पा गए भिडिओ दूँ कि এই কেইদিনমান ধৰি মানে কেইদিনমান ধৰি মানে আজি এই 2020 চনত 2021ৰ আগত 2020 চনত বহুকেইটা ভিডিঅ' দিলোঁ কিন্তু তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ইমপ্ৰুভমেন্ট দেখা নগল কোনো ইমপ্ৰুভ হোৱা নাই মোৰ ভিউজৰ ক্ষেত্ৰতে হওক বা বাকী ইমপ্ৰেশ্যনৰ ক্ষেত্ৰতে হওক কোনো ধৰণৰ তেনেকুৱা ধৰণৰ চেঞ্জ দেখা নাপালোঁ আৰু এইকেইদিনো একেলে ঠাইৰে যথেষ্ট ভিডিঅ' দিলোঁ আপোনালোকে যদি মোৰ ভিডিঅ' লিষ্টখন চাই বহুত ভিডিঅ' হৈ গল কিন্তু তেনেকুৱা কোনো ধৰণৰ মানে দেখাই নাই ইয়াতে মোৰ চেনেল টো গ্রো হোৱাৰ কোনো মানে লক্ষণ দেখা নাই সো কিবা এটা হেৰি লাগি আছে মনটো কিবা ভাল লগা নাই সেইকাৰণে ভাবিলো আপোনালোকৰ লগত কথাখিনি শেয়ার কৰো আপোনালোকে কি বিচাৰে এনেদৰে কৰি থকাটো বিচাৰে নে কি নাজানো আৰু মোক প্লিজ জনাব আমি দুখীয়া মানুহ আমাৰ ভাল কেমেৰা নাই মোবাইলতে কৰি আছো এটো বাৰু ঠিকে মোবাইলতো হয় মোবাইলতে সব এডিটিং কৰো মোবাইলতে মোবাইলৰ ফ্লাশটোৱে মোৰ লাইট ওপৰত তেনেকুৱা সুবিধাজনক লাইট নাই আৰু বাহিৰতো লাইটৰ কোনো প্ৰয়োজন নাই বাৰু এনে কোনো তেনেকুৱা বেলেগ লাইট নাই মোবাইলতে এডিটিং মোবাইলতে ৰেকৰ্ড ভিডিঅ' কৰা সকলোবিলাক মোবাইলতে হয় আৰু এনে কি তেনেকুৱা বেলেগ কোনো সঁজুলি নাই টকা যিহেতু আমি দুখীয়া মানুহ সো তেনেকেই কৰি আছিলোঁ ভাবিছিলোঁ কিবা এটা হ'ব সো মানে এতিয়া দেখিছোঁগৈ তেনেকুৱা ধৰণৰ কোনো গ্ৰো হোৱা নাই চেনেলটো সো আচলতে কি হয় ইউটিউবত বহুত সার্চ কৰিছোঁ কিবা ট্রিক আছে নেকি হিডেন ট্রিক আছে নেকি সেয়াও সার্চ কৰিছোঁ সেইবিলাক এপ্লাই কৰিছোঁ থাম্বনেইলো ঠিকে বনাও টাইটেলো ঠিকে দিওঁ আনকি টেগ ডেসক্রিপশন সকলোবিলাক ঠিকে থাকে কিন্তু তথাপিও কোনো এটা ভিডিঅ'ই ভালকে ইমপ্রেশন পোৱা নাই ভালটা ইমপ্রেশন পোৱা নাই আসলে ইমপ্রেশন মানে কি আপোনালোকে হয়তো বহুতে নাজানে ইমপ্রেশন মানে হৈছে আপোনাৰ ভিডিঅ' বা মই যিহেতু ভিডিঅ' দি আছো সো মোৰ ভিডিঅ'টো কিমানজন মানুহৰ মোবাইলত শ্ব' হৈছে এইটো ইমপ্ৰেশ্যন এতিয়া মই যেনিবা ডেসক্রিপশন ঠিকে থাকিল টাইটেল ঠিকে থাকিল বা প্ৰথমে যিটো আমি পিকচাৰ দেখো এইটো থাম্বনেইল বুলি কয় থাম্বনেইলটো ঠিকে আছে কিন্তু কথা হল যদি মোৰ মোবাইলত সেই ভিডিঅটো নাহেই থাম্বনেইলটোনো কৰ পৰা দেখিম আৰু মইনো কেনেকে সেই ভিডিঅটোত ক্লিক কৰিম সো থাম্বনেইল যিমানে ভাল নহওক কিয় যদিহে ইউটিউবে শ্বেয়াৰ নকৰে বস্তুটো ইমপ্ৰেশ্যন যদি বেছি নহয় তেতিয়াহলে সেই ভিডিঅটোত ভিউজ আশা কৰা কঠিন সো মোৰ তেনেকুৱা হৈ আছে একচুৱেলি ইমপ্ৰেশ্যন একেবাৰে দুৰ্বল ইমপ্ৰেশ্যন দিয়া নাই ইউটিউবে নাজানো কিয় কাৰণে বেলেগৰ ভিডিঅ' পটক পটককে দিয়ে আৰু এটা আজি ইউটিউবত চাৰ্চ কৰি চালো যে পালো যেতিয়া বেছি দিন হৈ যায় ইউটিউব চেনেল বহুত দিন হৈ যায় ক্ৰিয়েট কৰা তেতিয়াও কি হয় ইউটিউবে মানে কি কৰে ইমপ্ৰেশ্যনটো কমাই দিয়ে লাহে লাহে কমাই আনে সো যদি সাবস্ক্রাইবারে নোটিফিকেশন পাই পেলাই ক্লিক করে ভিডিওটো দেখা পাব এনে আদারওয়াইজ বেলেগ মোবাইলত এই নতুন নতুন যিবিলাক একাউন্ট আছে সিহঁতে এই মোৰ ভিডিঅ' দেখা নাপাবও পাৰে সো সেইটো আচলতে এইটোৰ দ্বাৰা ইউটিউবে নতুনকৈ উঠি অহা ক্ৰিয়েটৰবিলাক আৰু আগৰ যিবিলাক পুৰণা ক্ৰিয়েটৰ আছে সিহঁতৰ মাজত এটা মানে হেৰি ইকুৱেলিটি আনিব বিচাৰিছে মানে সমান কৰিব বিচাৰিছে যাতে আগৰ এতিয়া আগৰবিলাকক যদি তেনেকৈ বহাই গৈ থকা যায় তেতিয়াহ'লে তলৰবিলাকে কি কৰিব নতুনকৈ উঠি অহা সো সেইকাৰণে সেইটো কৰিছে কিন্তু মোৰ চেনেলটো যদিও দীঘলীয়া যথেষ্ট 2017 চনতে ক্ৰিয়েট কৰা কিন্তু মই ভিডিঅ' দিয়া নাছিলোঁ সেইটো মোৰ ভুল আচলতে মোৰেই ভুল বুলি ক'ব লাগিব কাৰণ মই যদি সেই তেতিয়াৰ পৰা ভিডিঅ' ৰেগুলাৰলি দি থকা হয় আজি হয়তো বেলেগ এটা পৰ্যায়ত থাকিলোঁ হয় বাৰু যি কি নহওক কোনোবা যদি তেনেকৈ ইউটিউব চেনেল খুলিছে খুলিব বিচাৰে তেতিয়াহ'লে যিদিনা খোলে সেইদিনাৰ পৰা ভিডিঅ' দি ষ্টাৰ্ট কৰক দিলে নকৰিব
এতিয়া মই ভাবিছো আপোনালোকে মোক সাজেস্ট কৰিব প্লিজ, মই পুনৰ কৈছো সাজেস্ট কৰিব, আপোনালোকে কি ভাবে কি বিচাৰে মোক তলত কমেন্ট বক্সত কমেন্ট কৰি জনাব। মই কালি ৰাতিটো ভাবিছো, ভাবি পেলাই এটা নতুন চেনেল ক্ৰিয়েট কৰিছো, চেনেলটো জিন্টু জিন্টু ষ্টেক বুলি আছে, জিন্টু ষ্টেক। তাতে মই টেকনিকেল কিবা কথা পাতিম আৰু বাকী যিবিলাক এণ্টাৰটেইনমেণ্ট পাৰপজ হওক কিবা ব্লগিং হওক এই সকলোবিলাক বস্তু এইটোতে দিম, যি আছে যি নাই এই চেনেলটোতে দিম বুলি ভাবিছো। আৰু বাকী মানে টেক ৰিলেটেড টেকনিকেল কিবা ইনফৰমেশ্যন বা তেনেকুৱা টেক ৰিলেটেড বস্তু হলে মোৰ নতুন চেনেলটোত দিম। যদি আপোনালোকে ভাবে এইটো ভাল হব তেতিয়াহলে প্লিজ মোৰ চেনেলটো ভিজিট কৰিব, ডেসক্ৰিপশ্যনত লিংকটো দিয়া থাকিব। আৰু মানে সঁচাকৈ ভাগি পৰিছো, কাৰণ ইমানখিনি কষ্ট কৰাৰ পিছত কষ্টৰ ফলটো যেতিয়া তিতা হয় তেতিয়া সঁচাকে ভাগৰি মানে কি কম এতিয়া ভাগি পৰা যায়। আৰু এটা কথা বিশ্বাস কৰো যে ফেইলিয়াৰ ইজ দ্য পিলাৰ অফ ছাকচেছ। মই হাৰিছো, বহুত ক্ষেত্ৰত হাৰিছো, বহুত ক্ষেত্ৰত পৰিছো, খালি উঠিবলৈ চেষ্টা কৰিছো কিন্তু এবাৰো কোনো ক্ষেত্ৰতে উঠিব পৰা নাই, বহুত ক্ষেত্ৰতে পৰিছো কিন্তু উঠিব পৰা নাই। চ' আপোনালোকৰ সহায়ৰ প্ৰয়োজন, আপোনালোকে যদি সহায় কৰে মানে আপোনালোকে আৰু মোক টকা দি সহায় কৰিব নালাগে, ভিডিঅ'টো চাই লাইক কৰিব, লগৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যদি নতুনকে চাই আছে। চ' এইখিনি কৰিলেই মোক সহায় কৰা হ'ব, আন একো নাই। চ' প্লিজ আপোনালোকক হাত জোৰ কৰিছো আপোনালোকে যাতে মোক এইখন সহায় কৰে, নহলে ইমানখিনি কষ্টৰ ফল এনেই যোৱা নিচিনা হ'ব। মই বাৰু এৰি নিদিওঁ কিন্তু এই এনেকে ইম্প্ৰেশ্যন ইউটিউবৰে নিদিব, ইম্প্ৰেশ্যন নিদিব আৰু তেনেকেই গৈ থাকিব। চ' নতুন চেনেলটো মোক ছাবস্ক্ৰাইব কৰি দিব, যিটো নতুন চেনেল মই তলত দিম সেই চেনেলটো প্লিজ আপোনালোক সকলোৱে ছাবস্ক্ৰাইব কৰি দিব। তাতে বিভিন্ন ধৰণৰ নতুন যদি ফিচাৰ্ছ আহে হোৱাটছআপৰ, ইউটিউবৰ নতুন ফিচাৰ্ছ আহিলে, যিকোনো ক্ষেত্ৰতেই টেকনিকেল যিবিলাক ইনফৰমেশ্যন থাকে সেই ভিডিঅ'টোত মই দিম বুলি মানে চিন্তা কৰিছো। আৰু ঠিক আছে, বেছি দীঘলীয়া নকৰো, ভিডিঅ'টো যথেষ্ট দীঘলীয়াই হ'ল, যদি শেষলৈকে চাই আছে তেতিয়াহ'লে আমনিয়ে লাগিছে চাগে, আৰু যদি কোনোবাই স্কিপ কৰি গৈছে তেতিয়াতো আৰু সেই মোৰতো কোনো হেৰিয়ে নাই। আৰু ঠিক আছে, আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছো।